পঁচিশ জুন তারিখটো দেশৰ গণতন্ত্ৰৰ এক কলা অধ্যায়ৰ সৈতে জড়িত হৈ আছে। আজিৰে পৰা ঊনপঞ্চাশ বছৰ পূৰ্বে অৰ্থাৎ ঊনৈছশ পঁয়সত্তৰ চনৰ পঁচিশ জুন তাৰিখে দেশত তদানীন্তন প্ৰধানমন্ত্ৰী শ্ৰীমতী ইন্দিৰা গান্ধীয়ে প্ৰৱৰ্তন কৰিছিল জৰুৰীকালীন অৱস্থাৰ। চৌব্বিশ জুন তাৰিখে দেশৰ উচ্চতম ন্যায়ালয়ে তেওঁক নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ পৰা তথা মতদান সাব্যস্ত কৰাৰ পৰা বিৰত থকাৰ নিৰ্দেশ দিছিল, অৰ্থাৎ এক প্ৰকাৰ নিৰ্বাচনী প্ৰক্ৰিয়াটোৰ পৰা নিষিদ্ধ কৰিছিল। সেইদিনাখনেই মাজনিশা তেওঁ দেশত প্ৰৱৰ্তন কৰিছিল জৰুৰীকালীন অৱস্থাৰ। তাৎক্ষণিকভাৱে দেশৰ নাগৰিকে হেৰুৱাইছিল বাক স্বাধীনতা, সংবিধানখন কাৰ্যকৰী নোহোৱাৰ এক পৰিস্থিতিৰ সৃষ্টি কৰা হৈছিল। সংবিধানৰ তিনিশ বাৱন্ন অনুচ্ছেদৰ দোহাই দি জৰুৰীকালীন অৱস্থা প্ৰৱৰ্তন কৰা হৈছিল। দেশত গণতন্ত্ৰ প্ৰতিষ্ঠা কৰিবৰ কাৰণে দেশৰ বৰ্তমানৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। তেওঁ ছদ্মবেশ ধৰি গুজৰাট তথা সমগ্ৰ ভাৰত ভ্ৰমণ কৰিছিল আৰু ভাৰতৰ বিভিন্ন প্ৰান্তত তেওঁ গণতন্ত্ৰৰ সপক্ষে ইন্দিৰা গান্ধীৰ বিপক্ষে এক জনমত গঠন কৰিবলৈ চেষ্টা কৰিছিল। ইন্দিৰা গান্ধীয়ে প্ৰৱৰ্তন কৰা এই জৰুৰীকালীন অৱস্থাত প্ৰায় এক লাখ লোকক গ্ৰেপ্তাৰ কৰা হৈছিল। মিছা আৰু আন আন আইনসমূহ প্ৰযোজ্য কৰি কাৰ্যকৰী কৰি বিৰোধী দলৰ নেতাসমূহক গ্ৰেপ্তাৰ কৰা হৈছিল। কেৱল বিৰোধী দলৰ নেতাই নহয়, যিসকল ব্যক্তিয়ে আন্দোলন কৰিছিল, যিসকল ব্যক্তিয়ে ইন্দিৰা গান্ধীৰ এই পদক্ষেপৰ বিৰুদ্ধাচৰণ কৰিছিল সকলোকে গ্ৰেপ্তাৰ কৰা হৈছিল। মোদীক কোৱা হৈছিল, মোদী তেতিয়া এজন পঁচিছ বছৰীয়া সফল ডেকা, আৰ এছ এছৰ পূৰ্ণকালীন প্ৰচাৰক তেওঁ ঊনৈছশ বাসত্তৰ চনৰ পৰা হৈছিলে আৰু আৰ এছ এছত তিনি বছৰ অতিবাহিত কৰাৰ পিছতে তেওঁ গুৰুদায়িত্ব অৰ্পণ কৰা হৈছিল দেশত গণতন্ত্ৰৰ সপক্ষে জনমত গঢ়াৰ। তেওঁক কোৱা হৈছিল তেওঁ যাতে গ্ৰেপ্তাৰ হোৱাৰ পৰা বিৰত থাকে, সেইকাৰণে ছদ্মবেশ ধৰি সমগ্ৰ দেশ ভ্ৰমণ কৰিছিল নৰেন্দ্ৰ মোদীয়ে। বিভিন্ন ছদ্মবেশত নতুন নতুন নাম লৈছিল তেওঁ। বটুক ভাই, চৰ্দাৰজী, স্বামীজী ইত্যাদি নামেৰে তেওঁ পৰিচালিত হৈছিল। কেতিয়াবা যদি তেওঁ শিখ সম্প্ৰদায়ৰ লোকসকলৰ সদৃশ দাড়ি ৰাখি পাগুৰি মাৰিছিল, কেতিয়াবা আকৌ সাধু সন্ন্যাসীৰ সদৃশ দীঘলকৈ দাড়ি ৰাখি গেৰুৱা বস্ত্ৰ পৰিধান কৰিছিল। উদ্দেশ্যটো হৈছিল তেওঁ যাতে গ্ৰেপ্তাৰ নহয় আৰু তলে তলে এক জনমতৰ সৃষ্টি কৰে। আৰু সেই সময়ছোৱাত তেওঁ এখন গ্ৰন্থও লিখিছিলে। এনে এক জটিল সময়ত মাত্ৰ ঊনত্ৰিছ ত্ৰিছ দিনৰ ভিতৰত সেই গ্ৰন্থখন তেওঁ লিখি সমাপ্ত কৰিছিলে। গ্ৰন্থখনৰ নাম হৈছে সংঘৰ্ষ মা গুজৰাট। গুজৰাটী ভাষাৰ এই গ্ৰন্থখন লিখোঁতে তেওঁ খাদ্য গ্ৰহণ কৰা নাছিল। সেই সময়ত গুজৰাটত ছাত্ৰসকলৰ নেতৃত্বত যি নৱনিৰ্মাণ আন্দোলন গঢ়ি উঠিছিলে সেই আন্দোলনতো তেওঁ জঁপিয়াই পৰিছিল। মোদীৰ এই ভূমিকা সাবলীলভাৱে বিশ্লেষণ কৰা হৈছে আন এক গ্ৰন্থত, যিখনৰ নাম হৈছে আপাতকাল কে সেনানী। এই গ্ৰন্থখনত মোদীয়ে কি ধৰণে গ্ৰেপ্তাৰ নোহোৱাকৈ আৰক্ষীৰ চকুত ধূলি দি, সেই সময়ৰ কংগ্ৰেছৰ চৰকাৰখনৰ চকুত ধূলি দি জনমত গঠন কৰিছিল সবিস্তাৰে বিশ্লেষণ কৰা হৈছে এই গ্ৰন্থখনত। ঊনপঞ্চাশ বছৰ অতিক্ৰম কৰি গ'ল সেই কলা অধ্যায়ৰ, আৰু সেই একৈছ মাহৰ কলা অধ্যায়ত সংবিধানখন চাৰি কিংবা পাঁচবাৰ সংশোধন কৰা হ'ল।